হেল্ল' ভ্ৰমান কি খবৰ আশা কৰিছোঁ আপোনালোক নিশ্চয় ভালে আছে আৰু আমাৰ হেৰি ৰিক্ৰুইটমেণ্টসমূহৰ কথা গম পাইছে বিশেষকৈ অসম আৰক্ষীৰ কথাই কৈছোঁ বা আপোনালোকে যিহেতু থামলাইনখন দেখি নিশ্চয় ভিডিঅ'টো ক্লিক কৰিছে যে আমাৰ এ পি আৰ অ' এ বি ইউ বি আৰু ড্ৰাইভাৰ কনষ্টেবলৰ ইণ্টাৰভিউটো একেলগে হ'ব আৰু সেই বিষয়ৰ পৰা ভিত্তি কৰি ভিডিঅ'টো ক্লিক কৰিছে চাব বিচাৰিছে কেনেকুৱা হয় নহয় আৰু আমাৰ অসম আৰক্ষীৰ এডমিট কাৰ্ড অতি সোনকালেই মানে এছ এল পি আৰ বি ফালৰ পৰা মুকলি কৰা হ'ব এই দুয়োটা বিষয়ৰ পৰা আলোচনা কৰিম আৰু হয়তো সকলোৱে গম পাইছে অলৰেডি এই বিষয়টো আলোচনা কৰিম যদিওনো তথাপিও বহুতে গম পায় যে ইণ্টাৰভিউ অতি সোনকালেই হ'ব কিন্তু আমাৰ এতিয়া কথা হ'ল সাতাইছ তাৰিখ সাতাইছ তাৰিখে আছাম পুলিচৰ ইণ্টাৰভিউ য'ত য'ত হ'ব বা অসমৰ যিমানখিনি ডিষ্ট্ৰিকত ইণ্টাৰভিউটো হ'ব সাতাইছ তাৰিখৰ ভিতৰত বা সাতাইছ তাৰিখৰ আগতে এছ এল পি আৰ পিক অৱগত কৰিব দিছে প্ৰতিখন জিলাৰ ফালৰ পৰা প্ৰতিখন জিলাৰ ফালৰ পৰা বা এছ পি অফিচৰ ফালৰ পৰা এছ এল পি আৰ পেক অৱগত কৰিব দিছে যে আমাৰ ইণ্টাৰভিউটো পুলিচ ৰিজাৰ্ভত পাতিব পৰা যাব বা নাযাব আৰু এছ এল পি আৰ পে ইণ্টাৰভিউটো পুলিচ ৰিজাৰ্ভটো পুলিচ মানে ৰিজাৰ্ভতে হোৱাটো বিচাৰিছে আৰু আমাৰ যিহেতু মই যিহেতু নগাঁও আৰু নগাঁৱৰ কথা যদি ক'বলৈ যাওঁ আমাৰ ইণ্টাৰভিউটো পুলিচ ৰিজাৰ্ভতে হ'ব মানে প্ৰায় চান্স আছে পুলিচ ৰিজাৰ্ভত কিন্তু এতিয়া কথা ক'ব বিচাৰিছোঁ যদি আমাৰ সঁচাকৈ পুলিচ ৰিজাৰ্ভত ইণ্টাৰভিউটো হয় যদি ইণ্টাৰভিউটো হোৱাৰ আগত যদি পুলিচ ৰিজাৰ্ভখন যদি অলপমান হ'লেও মাতি পেলাই নিদিয়ে বা যদি পূৰা ৰোলা মাৰি যদি পূৰা ফিটফাট কৰি নিদিয়ে তেনেহ'লে বহুত কেণ্ডিডেটৰ কাৰণে সমস্যা হ'ব আমাৰ নগাঁও পুলিচ ৰিজাৰ্ভত কাৰণ গোটেইখিনি শিলগুটি হৈ আছে আমাৰ নগাঁও পুলিচ ৰিজাৰ্ভত আজিৰ তাৰিখত যিমানখিনি কেণ্ডিডেটে প্ৰেক্টিচ কৰে তেওঁলোকে নিশ্চয় জানে বা ময়ো মাজে সময়ে যাওঁ অকণ অকণ খিচখিচে শিলগুটি আছে শিলগুটি শিলগুটিত কোনো খালী ভোৰে দৌৰিব নোৱাৰিব গতিকে এটা ৰিকুৱেষ্ট কৰিছোঁ মানে আমাৰ নগাঁও জিলাৰ এছ পি অফিচক বা এছ মানে যোনে ৰিক্ৰুটমেণ্টটো পাতিব আমাৰ নগাঁও জিলাৰ ভিত্তিত মই কথাখিনি কৈছোঁ গতিকে আমাৰ নগাঁও জিলাৰ পুলিচ ৰিজাৰ্ভখন যাতে ইণ্টাৰভিউটো হোৱাৰ আগতে ঠিক কৰি দিয়ে মানে খুব ভালদৰে যাতে ঠিক কৰি দিয়ে যাতে বহু কেণ্ডিডেটে যাতে চাকৰিটো ল'ব পাৰে বা মানে ৰানিং কৰোঁতে যাতে কাৰো অসুবিধা নহয় গতিকে মই ৰিকুৱেষ্ট কৰিছোঁ আমাৰ পুলিচ ৰিজাৰ্ভখন যাতে ইণ্টাৰভিউ যদি সঁচাকৈ পুলিচ ৰিজাৰ্ভত হয় তেনেহ'লে খুব ভালদৰে যাতে আমাৰ ইণ্টাৰভিউ ভেনু মানে পুলিচ ৰিজাৰ্ভটো ঠিক কৰি দিয়ে পূৰা ফুল শিলগুটি খালীবোৰে দৌৰিব নোৱাৰিব আজিৰ তাৰিখত যদি কোনোবা তেৰ ত্ৰিছত সোমাই আছে তাত চৈধ্য ত্ৰিছ লাগি যাব গতিকে তাত যিহেতু জোতা পিন্ধি দৌৰিব লাগিব যদি শিলগুটিখিনি যদি ভাল কৰি নিদিয়ে গতিকে মই এইটোৱে ক'ব বিচাৰিছোঁ পুনৰবাৰ গৈছোঁ যাতে ফিল্ডখন ভাল কৰি দিয়ে ইণ্টাৰভিউটো হোৱাৰ আগতে যাতে ইণ্টাৰভিউ হৈ থকা সময়ত ল'ৰা কি ছোৱালী কি সকলোৱে যাতে খালী ভৰি দৌৰিব পাৰে যাতে সকলোৱে ৰানিঙৰ টাইমসমূহ মিলক বা সকলোৱে যাতে এটা ভাল মাৰ্ক পাওক মুঠতে ফিল্ডখন যাতে খুব ধুনীয়া কৰি দিয়ে এতিয়া মই নগাঁৱৰ কথাটো বাদ দিছোঁ বা ঠিক কৰি দিব ৰিকুৱেষ্ট কৰিছোঁ পুনৰবাৰ কৈছোঁ সকলো কেণ্ডিডেটৰ হৈ এতিয়া কথাটো হ'ল দুই নম্বৰ কথাটো হ'ল আমাৰ আছাম পুলিচৰ এ বি ইউ বি আৰু ড্ৰাইভাৰ আৰু লগতে আছে এ পি আৰো মানে কনষ্টেবল লেভেলৰ যিমানখিনি ৰিক্ৰুটমেণ্টৰ কাৰণে ভেকেঞ্চি মুকলি কৰি দিছে এছ এল পি আৰ বি সেই গোটেইখিনি কনষ্টেবল লেভেলৰ ৰিক্ৰুটমেণ্টৰ ফিজিকেল প্ৰচেছটো ছেইম চেইম বা তাৰ ৰিটাৰ্ণো হয় গতিকে আমাৰ ড্ৰাইভাৰ কনষ্টেবল এ পি আৰ আৰু এ বি ইউ বিৰ ফিজিকেল টেষ্টটো একেদিনেই হ'ব আৰু একেখন এডমিটেই ওলাব ইয়াত কোনো চাৰিখন এডমিট কাৰ্ড নোলায় একে এখন এডমিট কাৰ্ডেই ওলাব তাতে কোনোবাই চাৰিটোতে চিলেক্ট কৰিছে কোনোবাই দুটাত চিলেক্ট কৰিছে কোনোবাই এটাত চিলেক্ট কৰিছে কিন্তু এতিয়া কথা হ'ল আমাৰ সেই এ বি ইউ বি এ পি আৰ ড্ৰাইভাৰ কনষ্টেবল ইণ্টাৰভিউটো একেদিনাই হ'ব একেটা পেজতে হ'ব আৰু বা কাৰোবাৰ মাৰ্কসমূহ বা যাত য'ৰ মানে যোনটো বিভাগত যেনেকুৱা ধৰণৰ মাৰ্কসমূহ মিলে তাৰ ওপৰত ভিত্তি কৰি ৰিটাৰ্ণ দিবলৈ মাতিব বা যদি চাৰিটাতে যদি কাৰোবাৰ মাৰ্কসমূহ মিলি থাকে তেনেহ'লে মেৰিটত নাম আহিব কিন্তু চাৰিটাত নাহে হয় আহিলে ড্ৰাইভাৰ কনষ্টেবলত আহিব বা নহ'লে এ বি বা ইউ বি যিকোনো এটাত আহিব নহ'লে এ পি আৰ তেনেকুৱা নিচিনাকৈ আহিব বাৰু কথাখিনি মই এইটোৱে ক'ব বিচাৰিছোঁ যে এই বিষয়টোত ফিজিকেল প্ৰচেছ এটা পেজতে হ'ব ৰানিং লং জাপ চব একেই হ'ব ড্ৰাইভাৰ কনষ্টেবল এ পি আৰ আৰু এ বি অ' বি এতিয়া কথাখিনি গম পাইছে এতিয়া হৈছে তিনি নম্বৰ বিষয়টো তিনি নম্বৰ বিষয়টো আমাৰ অসম আৰক্ষীয়ে যিহেতু সাতাইছ তাৰিখৰ ভিতৰতে যিহেতু আমাৰ এডমিট কাৰ্ডসমূহ যাতে বা এডমিট কাৰ্ডত যাতে লিখিব পাৰে যে ভেনুটো যে এছ এল পি আৰ অৱগত কৰিছিল যে সাতাইছ তাৰিখৰ আগতে বা সাতাইছ তাৰিখৰ ভিতৰতে যাতে প্ৰতিখন জিলাৰ ফালৰ পৰা যাতে আমাক ন'টিছ পঠায় যে আমি এডমিট কাৰ্ড যেতিয়া আমি মুকলি কৰি দিওঁ তেতিয়া যাতে আমি এডমিট কাৰ্ডসমূহ লিখিব পাৰোঁ যে ভেনুটো ক'ত পৰিছে নপৰিছে বা ল'ৰা ছোৱালীসকল ক'ত যাব লাগিব নালাগিব বা কোনখন ডিষ্ট্ৰিকত হৈছে নহয় মানে ভেনুখিনিৰ কথা গম পাব লাগিব গতিকে এতিয়া আমাৰ এডমিট কাৰ্ডটো সাতাইছ তাৰিখে নাহে সাতাইছ তাৰিখে নাহে কিন্তু খুব সোনকালে আহিব আমাৰ আছাম পুলিচৰ যিটো এডমিট কাৰ্ড দিব খুব সোনকালে আহিব আৰু হয়তো তিনি অক্টোবৰত ইণ্টাৰভিউটো মোৰ সম্ভৱ বা মোৰ মোৰ ফালৰ পৰাহে কৈছোঁ এইটো মই কাৰণ কোনো অফিচিয়েলি মানুহ নহয় বা মোৰ অফিচিয়েলি সেইটো কোনো ধৰণৰ তথ্যও নাই কিন্তু তিনি অক্টোবৰত নহ'লে হয়তো মানে পিছুৱে নাযায় ইণ্টাৰভিউ কিন্তু আগুৱাহে আহিব পাৰে হয়তো ছেপ্টেম্বৰ শেষৰ ফালে আমাৰ আছাম পুলিচৰ ইণ্টাৰভিউটো হৈ যাব পাৰে ছেপ্টেম্বৰ শেষৰ ফালে আমাৰ আসাম পুলিচৰ ইণ্টাৰভিউটো হৈ যাব পাৰে আৰু এডমিট কাৰ্ডো খুব সোনকালে মুকলি কৰা হব পোন্ধৰ তাৰিখৰ পোন্ধৰ আগষ্টৰ আগতো দিব পাৰে বা হয়তো পোন্ধৰ আগষ্টৰ পাছত মুঠতে আগষ্ট মাহত এটা ভাল আপডেট আহিবই পাৰে আগষ্ট মাহত এটা ভাল আপডেট আহিব পাৰে আসাম পুলিচৰ ফালৰ পৰা এতিয়া বন্ধু বান্ধৱীসকল নিশ্চয় গম পাইছে কনস্টেবল লেভেলৰ ইন্টারভিউর একটা পেজতে একেদিনাখনেই হব প্ৰথমতে ছলী তাৰপিছত লৰাসকলৰ এডমিট কাৰ্ড খুব সোনকালে আহি আছে যিহেতু আমাৰ ইণ্টাৰভিউটো দুমাহ আছে যিকোনো সময়ত এডমিট কাৰ্ড দি দিব এতিয়া সেই কথাখিনি গম পাইছে এই দুমাহ মুঠতে ভালদৰে প্ৰিপেয়াৰচন কৰি থকা ভালদৰে প্ৰিপেৰেশ্যন কৰি থকা ভেকেঞ্চি ডিষ্ট্ৰিক্টৰ নিজৰ ডিষ্ট্ৰিকতে ইণ্টাৰভিউ হ'ব আৰু মই কৈছোৱেই গোটেইখিনি কথা আৰু এইবাৰ কম্পিটিশ্যন যথেষ্ট হাই লেভেলৰ হ'ব যথেষ্ট হাই লেভেলৰ এটা কম্পিটিশ্যন হ'ব আৰু ইয়াৰ পিছত যিটো ৰিক্ৰুইটমেণ্ট হ'ব তাততো নাৰো হাই কম্পিটিশ্যন হ'ব গতিকে ইমানো বিশেষ ক'ব নিবিচাৰোঁ মুঠতে প্ৰস্তুতি খুব ভালদৰে ৰাখি থকা এক্সিলেণ্ট ৰাখিছা কিন্তু এক্সিলেণ্টতকৈও এক্সিলেণ্ট সেইটো ৰাখিবলৈ চেষ্টা কৰা আৰু মই বৰ্তমান ফিল্ডতে আহিছিলোঁ প্ৰেক্টিছ কৰিবলৈ নহয় কিন্তু আমাৰ ফিল্ডৰ পৰিস্থিতি বহুত বেছি বেয়া ফুলগুৰি ঢেৱাৰ বিষয়ে নিশ্চয় জানা ফুলগুৰি ঢেৱাৰ ওচৰতে যিখন হাইস্কুলৰ এইখন বেকচাইডে যিখন ফিল্ড আছে এই ফিল্ডখনৰ পৰিস্থিতি বহুতেই বেছি বেয়া আৰু দ ফিল্ডখনত বৰষুণ পৰিলে পানী বোকা হৈ যায় এতিয়া পাঁচদিনমান হ'ল বৰষুণ পৰা নাই এতিয়া বোকা যোৱাই নাই গতিকে আজিৰ ভিডিঅ'টোৰ পৰা মই এইটো ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে কোনোবাই যদি অসম চৰকাৰৰ বিষয়বৰ্গে যদি আজিৰ ভিডিঅ'টো কোনোবাই যদি লক্ষ্য কৰি আছে বা চাই আছে বা কোনোবাই যদি মন কৰে তেনেহ'লে আমাৰ ফুলগুৰি এই ফিল্ডখনো যাতে অলপমান ঠিক কৰি দিয়ে যাতে প্ৰেক্টিচ কৰিবৰ কাৰণে যাতে ভাল হওক কাৰণ ইমান এখন ডাঙৰ ফিল্ড চাওক প্ৰায় চাৰিশ মিটাৰ এখন ডাঙৰ বহল ফিল্ড কোনো প্ৰেক্টিছ কৰিব নোৱাৰে আজিৰ তাৰিখত কোনো এই ফিল্ডখনত প্ৰেক্টিছ কৰিব নোৱাৰে কেৱল বোকাৰ কাৰণে কেৱল বোকাৰ কাৰণে এইখন ফিল্ডত কোনো প্ৰেক্টিছ কৰিব নোৱাৰে আমি এতিয়া যাব লাগে ঘৰৰ ওচৰতে এইখন ফিল্ড পাঁচ ছশ মিটাৰ হ'ব আমাৰ ঘৰৰ পৰা বা বহুখিনি কেণ্ডিডেট এইখন ফিল্ডত আগতে আহে কিন্তু এতিয়া বোকাৰ কাৰণে আঠ কিলোমিটাৰ ন কিলোমিটাৰ চাইকেল চলাই যাব লাগে বহুত দূৰত যাব লাগে এইখিনি সময়ত গতিকে মই ৰিকুৱেষ্ট কৰিছোঁ ফিল্ডখনো যাতে অকণমান মেৰামতি কৰি দিয়ক আমাৰ ইণ্টাৰভিউ কাৰণে আমি ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰোঁ আৰু সেই মই কৈছোঁ যে আঠ কিলোমিটাৰ ন কিলোমিটাৰ চাইকেল চলাই যাব লাগে কালিৰ পৰা বাইক লৈ গ'লোঁ কিন্তু এতিয়া আমাৰ খালগা বোলা এখন যোৱাকালি ফিল্ডত গৈছিলোঁ সেই ফিল্ডখনত মই জাপ মাৰিলোঁ পৰিস্থিতি বহুত ভাল ফিল্ডখনৰ পৰিস্থিতি বহুত বেছি ভাল কিন্তু কি হ'ল জানেনে ভৰিটো মোৰ ফ্ৰেকচাৰ হৈ গ'ল এইটো চোৱা কেৰাঙৰিটো দেখি জানে ফ্ৰেকচাৰ বুলি নহয় মানে এই টোতে চাইডটো মানে মানে ছালটো এ মাজত মানে নখটোহে ৰখি আছে গতিকে তেনেকুৱা নিচিনা কথা এতিয়া মই তোক তিনি চাৰিদিনমান ৰেষ্ট ল'বই লাগিব গতিকে এই বিষয়টোৰ ওপৰতো মই ক'ব বিচাৰিছোঁ যে যদি প্ৰেক্টিছ কৰিছে ভালদৰে কওক কিন্তু মানে অলপমান চাই চিতি সাৱধানে কৰক সাৱধানেই কৰিছিলোঁ কিন্তু তথাপিও মানে এক্সিডেণ্ট বোলা বস্তুটো হৈ যায় ঘপককৈ তেনেকুৱা নিচিনা হ'ল তথাপিও প্ৰেক্টিছটো কৰি আছে যদি ভালদৰে কৰক সকলোৰে ভালক সেইটো কামনা কৰিছোঁ আৰু প্ৰিপেয়াৰচন খুব ভালদৰে কৰক এলাপেচা যেনে তেনে কৰি লাভ নাই মুঠতে এক্সিডেণ্ট লাগিবই এক্সিডেণ্ট যদি আছে তেনেহ'লে চাকৰি ফিক্স যদি এক্সিডেণ্ট আছে তেনেহ'লে অসম পুলিচৰ চাকৰি ফিক্স আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ বিশেষ একো ক'ব নিবিচাৰোঁ প্ৰেক্টিচ ভালদৰে কৰক আমাৰ ফিল্ডৰ পৰিস্থিতি বেয়া আমি ভালদৰে একে প্ৰেক্টিছ কৰিব পাৰ পৰা নাই অ'ত যাওঁ ত'ত যাওঁ একে খেলি মেলি খেলি মেলি কিন্তু জুলাই মাহটো শেষ হ'ব বা আগষ্ট মাহটো শেষৰ ফালে হয়তো প্ৰেক্টিচসমূহ কৰিব পাৰিম আমাৰ ফিল্ডখনত বা হয়তো অসমৰ সকলোখিনি জিলাতে প্ৰেক্টিছ কৰিব পাৰিব এই মানে আগষ্ট শেষৰ ফালে পানীৰ সমস্যা নাইকিয়া হ'ব এতিয়াতো অসমত কোনো জেগাত হয়তো বানপানীৰ সমস্যা নাই কিন্তু ফিল্ডসমূহ বেয়া বোকা বৰষুণৰ কাৰণে বেয়া হৈ আছে কিন্তু বাৰু যিকোন হওক আগষ্টৰ শেষৰ ফালৰ পৰা ছেপ্টেম্বৰ মাহত সকলোৱে নিজৰ নিজৰ ফিল্ডতে ভালদৰে প্ৰেক্টিছ কৰিব পাৰিব তেতিয়া হয়তো গম পোৱা যাব যে প্ৰেক্টিচটো আমাৰ কিমান আছে নাচে বাৰু যিকোন হওক আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয়াই অসম কিবা যদি জানিব লগা আছে কমেণ্ট কৰিব কমেণ্টসমূহত উত্তৰ দিবলৈ মই নিশ্চয় চেষ্টা কৰিম আৰু পুনৰ পৰা কৈছোঁ এইখিনিতে ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ জয়াই অসম পাৰিলে অলপমান শ্বেয়াৰ কৰি দিব